নাম সুনীল ভৰালী। আমাৰ যোৰহাটৰ পৰা প্ৰায় 22-25 কিলোমিটাৰ নিলগত মানে গৰুমৰাৰ দিছৈকান বুলি জেগাত মই খেতি কৰোঁ। কিমানমান খেতি কৰে আপুনি? মোৰ অল টোটেল আপোনাৰ ৰবি শস্য 15 বিঘামান হয়। এতিয়া বৰ্তমান আপোনাৰ মোৰ কেপচি আছে, জিকা আছে, তাৰপৰা জাতিলাও আছে, তিয়ঁহ আছে, তাৰপৰা আপোনাৰ ভোট জলকীয়া আৰু বিলাহী আৰু আপোনাৰ চাং পটল। জাতিলাও হয়, জিকাও হয়, চব এতিয়া দাম নাই ইয়াত। 10 টকা 15 টকাৰ ওপৰত আমি চলিব পৰা নাই। আহাৰৰ দাম হ'লে এতিয়া 20 টকা হ'ল, 25 টকা হ'ল। অঁ, আহাৰৰ দামটো কমাই দিব লাগে, তেতিয়া আমি খেতি কৰিবলৈ ভাল লাগে। আমাৰ কচু আছে, চব নানা বিধৰ বস্তু ইয়াত আমাৰ পাই ইয়াতে। মই প্ৰায় 30 বছৰ হ'ল খেতি কৰা। কি কি খেতি কৰে আপুনি? মই চব খেতিয়ে কৰোঁ, জিকা খেতি, স্কচ, তাৰপৰা জাতিলাও, বেঙেনা, বন্ধাকবি, ফুলকবি, বিলাহী। বৰ্তমান নেমুটো আপুনি কৰি আছে? নেমুটো কৰি আছোঁ। নেমু কেনেকৈ? যথেষ্ট পৰিমাণে কওঁ, কবিও বহুত যথেষ্ট পৰিমাণে কওঁ বাৰু। বেঙেনাটো মইতো বেঙেনা বহুত খুৱাই দিলোঁ। বেঙেনা তাত 5 টকাকৈ বিকিবলগীয়া হোৱাৰ কাৰণে গৰুক খুৱাই দিলোঁ। বেঙেনা 5 টকা বিকিব পৰা হোৱাৰ কাৰণে গৰুক খুৱাই দিলোঁ। কিয় এনে হৈছে বুলি ভাবে যোৰহাটৰ বজাৰখন আপোনালোকৰ কাৰণে কিয় এনেকৈ হৈছে? আমাৰ যোৰহাটৰ বজাৰখন অকল আমি খাৰুপতীয়া কাৰণে আমি যোৰহাটে বহুত লোকচান খাই আছোঁ। পটলৰ কেজি 80 টকা হ'ব। লোকেল সব লোকেলেই পাব, ঢেকীয়া আছে, অমিতা আছে, আম আছে, লোকেল মিঠা। পটল কেনেকৈ? পটল 1 কেজি 80 টকা, তিতাকেৰেলা 40 টকা কেজি, নেমু পোন 120 টকা পোন, ৰঙালাও কেজি 20 টকা খুচুৰা। অঁ, লোকেল বস্তু বাপলাৰ পৰা আহিছে। বেঙেনা 20 টকা, ভাতকেৰেলা 80 টকা, তিতাকেৰেলা 40 টকা, নেমু পোন 120 টকাই চলিছে। 80 টকা পালোঁ দিছোঁ কম ৰেট। তিয়ঁহ 20 টকা, স্কট 20 টকা, কোমোৰা 20 টকীয়া আছে, 30 টকীয়া আছে। তিতাকেৰেলা এতিয়া এনেই খুচুৰা 40 টকা বিকিছোঁ, আমি 30 টকা আনিছোঁ। তাৰপিছত ভাতকেৰেলা 60 টকা বিকিছোঁ, বিলাহী 20 টকা বিকিছোঁ, তেনেকৈ। জিকা 40 টকা, লোকেল জিকা 40 টকা। লোকেল বজাৰখন পাব লাগে, আমিনো কিয়নো জনাম আৰু। লোকেল বজাৰখন পালে লোকেল মানুহখিনি অকণমান চলিবলৈ উপকৃত হয়, ধৰি লওক আনি দি থৈ যায় হয়। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।